বিচাৰিছো যেটো দৃশ্য দেখাৰ পিছত হিন্দু ৰাষ্ট্ৰৰ এই প্ৰসংগটোক লৈ আপুনিও ভাবিবলৈ বাধ্য হ'ব যে প্ৰকৃতপক্ষে হিন্দু ৰাষ্ট্ৰ কি আৰু এই হিন্দু ৰাষ্ট্ৰ বিচৰাসকলৰ সন্দৰ্ভত আপুনিও আপোনাৰ মন্তব্য কৰিব পাৰিব এক অভিনৱ প্ৰতিবাদ ভিডিঅটো আমি দেখুৱাইছো আপোনালোকক সেই বিশেষ ভিডিঅটো দেখুৱাইছো এই মুহূৰ্তত সেই বিশেষ ভিডিঅটো এই মুহূৰ্তত দেখুৱাইছো এই দৃশ্য মন কৰক সৃজনী ভাস্ব মহন্তই এনেদৰে অভিনৱ প্ৰতিবাদ কৰিলে এক প্ৰকাৰ অসম সাহিত্য সভাৰ হৈতে অসম সাহিত্য সভাৰ ভৱন লক্ষীৰাম বৰুৱা সদনত হিন্দু ৰাষ্ট্ৰৰ অভিৱৰ্তনৰ বাবে যি কাৰ্যসূচী অনুষ্ঠিত হৈছিল সেই কাৰ্যসূচীত কেনেদৰে সৃজনী ভাস্ব মহন্তই এটা ভিডিঅ' কৰিছিল আৰু সেই ভিডিঅ'টোৰ পিছত সেই পিছফালৰ বেনাৰখনক লৈ হিন্দু ৰাষ্ট্ৰৰ দাবীত অভিৱৰ্তন বুলি থকা সেই বেনাৰখন দেখুৱাই কেনেদৰে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে এই হিন্দু ৰাষ্ট্ৰ শব্দটোৰ জৰিয়তে হিন্দু ৰাষ্ট্ৰ শব্দটোৰ সন্দৰ্ভত কেনেদৰে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে সেয়া আপুনি দেখিবলৈ পাইছে সামাজিক মাধ্যম ফেচবুকৰ জৰিয়তে সৃজনী ভাস্ব মহন্তই এই সন্দৰ্ভত এই বিশেষ ভিডিঅ'টো দিয়াৰ পিছত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে সৃজনী ভাস্ব মহন্তই যি ভিডিঅ'টো দিলে এই ভিডিঅ'টো দিয়াৰ পিছত কেনেদৰে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সেয়াও আমি জনাইছোঁ শুভা শুভা মুড খৰাব কৰি দিয়া এনেদৰে লিখি কেনেদৰে হিন্দু ৰাষ্ট্ৰৰ সেই অভিৱৰ্তনখনক লৈ হিন্দু ৰাষ্ট্ৰৰ দাবীত ৰাজ্যিক অভিৱৰ্তনখনক লৈ অসম সাহিত্য সভাৰ লক্ষীৰাম বৰুৱা সদনত অনুষ্ঠিত হোৱা সেই সভাখনক লৈ সেই অভিৱৰ্তনখনক লৈ সৃজনী ভাস্ব মহন্তই কেনেদৰে প্ৰতিবাদ কৰিছে এবাৰ চাওক এই দৃশ্য দেখাৰ পিছত সকলোৱে এটা কথা উপলব্ধি কৰিব পাৰিব যে ভাৰতত হিন্দু ৰাষ্ট্ৰৰ বিষয়টোক লৈ মানুহৰ কি মত সেয়া গম পাইছে আৰু হিন্দু ৰাষ্ট্ৰৰ দাবী জনোৱাসকলৰ বিৰুদ্ধে এনেদৰে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিলে সৃজনী ভাস্ব মহন্তই আৰু সৃজনী ভাস্ব মহন্তৰ এই প্ৰতিবাদৰ পিছত সকলোৱে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সামাজিক মাধ্যম ফেচবুকৰ জৰিয়তে এনেদৰে প্ৰতিবাদ কৰিছিল এনেদৰে এক প্ৰকাৰ অভিনৱ প্ৰতিবাদ কৰিছিল এই দৃশ্য ইতিমধ্যে সকলোকে ভাবিবলৈ বাধ্য কৰিছে যে এনেদৰে এই অভিনৱ প্ৰতিবাদ কৰাৰ পিছত হিন্দু ৰাষ্ট্ৰৰ দাবী জনোৱাসকলৰ বিৰুদ্ধে হিন্দু ৰাষ্ট্ৰৰ অভিৱৰ্তন পতাসকলৰ বিৰুদ্ধে হিন্দু ৰাষ্ট্ৰৰ অভিৱৰ্তন পাতিবলৈ দিয়া অসম সাহিত্য সভাৰ সেই ভৱনটোক দেখুৱাই কেনেদৰে আজি সেই বেনাৰখন দেখুৱাই কেনেদৰে প্ৰতিবাদ কৰিলে অভিনৱ প্ৰতিবাদ এই প্ৰতিবাদটোৰ পৰা সেইসকলে বুজি উঠাৰ প্ৰয়োজন আছে যে হিন্দু ৰাষ্ট্ৰ শব্দটোক লৈ মানুহৰ কেনেকুৱা এটা মানসিক স্থিতি আছে সেই কথাটো কিন্তু বৰ্তমান সময়ত বুজাৰ প্ৰয়োজন হৈ পৰিছে এই অভিনৱ প্ৰতিবাদক বিভিন্নজনে শ্বেয়াৰ কৰি ফেচবুকৰ জৰিয়তে প্ৰশংসা কৰিছে আৰু হিন্দু ৰাষ্ট্ৰৰ দাবী জনোৱাসকলৰ বিৰুদ্ধে এনেদৰে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰাৰ বাবে সৃজনী ভাস্ব মহন্তক ধন্যবাদো জ্ঞাপন কৰিছে বিভিন্নজনে আৰু হিন্দু ৰাষ্ট্ৰৰ দাবী অসম সাহিত্য সভাৰ লক্ষীৰাম বৰুৱা সদনত অভিৱৰ্তন আৰু পিছফালৰ বেনাৰখনক লৈ দেখুওৱা এই অভিনৱ প্ৰতিবাদে বহুতকে ভাবিবলৈ বাধ্য কৰিলে যে প্ৰকৃতপক্ষে হিন্দু ৰাষ্ট্ৰ লাগে নে নালাগে আৰু এই হিন্দু ৰাষ্ট্ৰৰ বিষয়টো কিয় উত্থাপন হৈ থাকে সেই সন্দৰ্ভত বহু প্ৰশ্ন এইবাৰ উত্থাপন হ'ল আৰু এই প্ৰতিবাদৰ পিছত বহুখিনি কথা ইতিমধ্যে স্পষ্ট হৈছে আমি ভিডিঅ'টো আপোনালোকক এই মুহূৰ্তত দেখুৱাই আছোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110